হেল্ল' ফেমিলি আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভাল ময়ো ভাল আজিৰ ভিডিঅ'টো হৈছে মানে যাৰ যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকলৈ এটা সুখ হ'ব কিয়নো ফাইনেলি যাৰ যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকলৈ চৰকাৰে বিছ হাজাৰ টকাকৈ দিব বুলি কৈ আছে আৰু কোনসকলে পাব কিয় পাব সকলো ইনফৰমেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰম্ভ কৰাৰ আগত আপোনালোকলৈ এটাই ৰিকুৱেষ্ট প্লিজ এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ভিডিঅ'টো লাইক কৰি লওক আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়ক কিয় সিহঁতেও এই সুখবৰটো পাওক লগতে আপোনালোকে যদি এতিয়াও ন'টিফিকেশ্যনটো অন কৰা নাই প্লিজ ন'টিফিকেশ্যনটো অন কৰি লওক ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্ছ কৰা চাৰ্চ কৰিব মাই স্পিচ নিদিব তাৰপিছত লিখিব স্কিম আপোনালোকে মাই স্কিম বুলি লিখি চাৰ্চ কৰিব মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম তাত গৈ আপোনালোকে এই ৱেবছাইটলৈ আহিব পাৰিব তাৰপিছত আপোনালোকে যিটো প্ৰথম লিংক আহিছে সেই লিংকটোত ক্লিক কৰি দিব লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে সেই অফিচিয়েল চাইটটো আহি গ'ল তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে ট'টেল স্কীম চেণ্ট্ৰেল স্কীম লগতে ষ্টেট ইউ টি এছ স্কীম আপোনালোকে মাজৰ আছে চেণ্ট্ৰেল স্কীম তাত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত কেইবাখনো অপশ্যন আহিব তাৰপিছত আপোনালোকে তললৈ স্কুল কৰি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব যে মিনিষ্ট্ৰি অফ ৰুলাৰ এই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাৰে এখন পেজ খোলকাগ আপোনালোকে তললৈ অলপ স্কুল কৰি যাব তলৈ স্কুল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন আছে চাব পাৰিছে যে টু বুলি সেই টুটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত এটা অপশ্যন আহি যাব নেশ্যনেল ফেমিলি বেনিফিট স্কীম আপোনালোকে চাব পাইছে এই অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত চাব পাইছে মই আপোনালোকৰ সুবিধাৰ বাবে আছামিছকৈ কৰিলোঁ আৰু ইয়াত কেতিয়াবা আছামিছকৈ কৰিবলৈও এনেও বহুত কিবা অসুবিধা হ'ব পাৰে আপোনালোকে আছামিছকৈ কেনেকৈ কৰিব আপোনালোক যে এইটো ছাইডত থ্ৰী ডট চাব পাইছে থ্ৰী ডট ক্লিক কৰিব আপোনালোকে ইয়াত ট্ৰেঞ্চলেট বুলি আছে যে অপশ্যনটো ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তলত এনেকুৱা এটা অপশ্যন খুলব তেতিয়াহ'লে আপোনালোক ইয়াত আৰু এটা থ্ৰী লাইন পাব সেই থ্ৰি লাইনত ক্লিক কৰি দিব মোৰ লেংগুৱেজ বুলি ওপৰত আছে তাত ক্লিক কৰি দিব তাত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে যিকোনো লেংগুৱেজটো চিলেক্ট কৰিব পাৰে কাৰণ আপোনালোকৰ ইয়াত কিছুমান অপচাইটত বেছি লিংক নাথাকে হিন্দী বা ইংলিছ এনেকুৱা দুটা বা কেতিয়াবা দুটা অপশ্যনে থাকে তেতিয়া আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে সেইবাবে আপোনালোকে এনেকুৱা গৈ কৰি ল'ব পাৰে তাৰপিছত আমাৰ মূল কথা এটা হৈছিলে বিছ হাজাৰ টকাটো কোনে কোনে পাব আৰু কিয় পাব তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে ৰাষ্ট্ৰীয় পৰিয়াল সুবিধা আঁচনি তাৰপিছত আপোনালোকে তললৈ চুকি কৰি যাব আপোনালোকে চাব পাৰে আপোনালোকে ইয়াত চাব পাৰে সবিশেষটো এম এ আৰ ডিৰ ছাতি আঁচনি ৰাষ্ট্ৰীয় সামাজিক সাহায্য কাৰ্যসূচী এন এছ এ পিৰ অধীনত এখন পৰিয়াল কল্যাণমূলক আঁচনি এই আঁচনিখনত মৃত্যুৰ কাৰণে প্ৰাথমিক জীৱিকাৰ মৃত্যু হ'লে শোক সন্তপ্ত পৰিয়ালসমূহক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হয় মিত্ৰ দৰিদ্ৰ ঘৰৰ এনে জীৱিত সদস্যক পৰিয়ালৰ সুবিধা প্ৰদান কৰা হ'ব যিজন স্থায়ী অনুসন্ধানৰ অন্তৰত ঘৰৰ মুৰব্বী বুলি ধৰা পৰে এনে এজন জীৱিকাৰ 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 বুলি দুবাৰ আছে জীৱিকাৰ মৃত্যু হ'ব লাগিছিল তেতিয়া তেওঁৰ বয়স ওঠৰ বছৰৰ অধিক আৰু বয়স ষাঠি বছৰৰ কম হ'ব লাগিব আপোনালোকে ইয়াত অলপ বুজিব পাইছে তাৰপিছত আপোনালোকে অলপ তললৈ স্কুল কৰক আমাৰ মূল কথাটো হৈছিলে কোনে কোনে পাব আৰু কিয় পাব আপোনালোকে ইয়াত মই বুজাই আছোঁ আপোনালোকক তাৰপিছত আপোনালোকে আহক লাভসমূহ লাভসমূহ আপোনালোকে বিছ হাজাৰ টকা মিত্ৰ দৰিদ্ৰৰ ঘৰ এনে জীৱিত সদস্যক এককালীন সাহাৰ্য হিচাপে দিয়া হ'ব যিজন হিষ্টাই অনুসন্ধানৰ পিছত ঘৰ মুৰব্বী ধৰি মানে ঘৰ মুৰব্বী বুলি ধৰা পৰে মানে আপোনালোকে ইয়াত কৈ আছে যে ৰেচন কাৰ্ডৰ মানে যাৰ ৰেচন কাৰ্ড আছে তেওঁলোকৰ যদি ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত থকা কাৰোবাৰ নাম তেওঁ যদি ঢুকায় তেতিয়াহ'লে তেওঁৰ ঢুকোৱাৰ পিছত মানে তেওঁ ঢুকোৱাৰ পিছত আপোনালোকে এই বিছ হাজাৰ টকাটো পাব বুলি ইয়াত জনোৱা হৈছে আপোনালোকে ইয়াত বুজি পাইছে আৰু এই তাৰপিছত আপোনালোকে কি কি মানে কিহৰ যোগ্যতা আপোনালোকে যোগ্যতাটো কি হ'ব লাগে আবেদনকাৰী ভাৰ ভাৰতৰ নাগৰিক হ'ব লাগিব আপুনি এইটো গম পালে ভাৰতৰ নাগৰিক নাগৰি থ'ব লাগিব আৰু আবেদনকাৰী দৰিদ্ৰ সীমাৰে ৰেখাত হ'ব লাগিব আৰু বয়সটোতো আগতে কৰি ওঠৰ বছৰৰ পৰা ষাঠি বছৰলৈকে হ'ব লাগিব আপোনালোকে যোগ্যতাটো গম পালে তাৰপিছত আপোনালোকে চাব পাৰে আপোনালোকে অনলাইন কৰাৰ পদ্ধতি ইয়াত চাব পাৰে অনলাইন কৰাৰ পদ্ধতিসমূহ দিয়া আছে আপোনালোকে চাব পাৰে যিহেতু আমাৰ মূল কথা হৈছে কোনে কোনে পাব আপোনালোকে আশা কৰিছে আপোনালোকে বুজিয়ে পাইছে কোনে কোনে এই বিছ হাজাৰ টকাটো পাব যদি আপোনালোকে এপ্লাই কৰিব প্ৰব্লেম হৈছে কমেণ্ট এটা কৰি জনাব মই এপ্লাই কৰা প্ৰচেছটো আপোনালোকক দেখাই দিম আশা কৰিছোঁ ভিডিঅ'টো বুজি হৈছে পুনৰ আকৌ কৈছোঁ এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো লাইক কৰিব পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে ধন্যবাদ